ডাক বিভাগৰ গুৱাহাটীস্থ মুখ্য কাৰ্যালয়ত অসম সাহিত্য সভাৰ প্ৰতিনিধিক অপমান, সাহিত্য সভাৰ প্ৰতিনিধিক গেট আউট দিলে ডাক সেৱা বিভাগৰ সঞ্চালক কে কে বি সুচাই, বুধবাৰে অসম সাহিত্য সভাৰ সভাপতি পৰমানন্দ ৰাজবংশীৰ নেতৃত্বত মেঘদূত ভৱনলৈ গৈছিল সাহিত্য সভাৰ প্ৰতিনিধি দলটো, ডাক বিভাগৰ পৰীক্ষাৰ ক্ষেত্ৰত বৰাক উপত্যকা আৰু বিটিএডি অঞ্চলত অসমীয়া ভাষাক এলাগী কৰা বিষয় সন্দৰ্ভত আলোচনাৰ বাবে গৈছিল দলটো, প্ৰতিনিধি দলটোক অপমানৰ পাছতেই উত্তপ্ত হৈ পৰে মেঘদূত ভৱনৰ সঞ্চালকৰ কোঠা। অৱশ্যে পাছত ক্ষমা খুজিবলৈ বাধ্য হয় সঞ্চালক কে কে বি সুচাই। ইপিনে বিভাগটোৰ কেইজনমান বিষয়াৰ ভুলৰ বাবেই ডাক বিভাগৰ পৰীক্ষাত বৰাক উপত্যকা আৰু বি টি এ ডি অঞ্চলত অসমীয়া ভাষা এলাগী হোৱা ঘটনা সংঘটিত হোৱা বুলি জানিব পৰা গৈছে। আমাৰ অসমবাসীয়ে গম পাইছে যে আমাৰ বড়ো স্বায়ত্তশাসিত এলেকাত সাংঘাতিক ধৰণে অসমীয়া ভাষা আৰু বড়ো ভাষা প্ৰয়োগৰ ক্ষেত্ৰত যি এটা ডাক সেৱকৰ বিজ্ঞাপন তাত ওলাল, সেই বিজ্ঞাপন প্ৰকাশ হোৱাৰ লগে লগে যিখিনি অসমীয়া ভাষী বা অন্যান্য ভাষী সেইসকলৰ মাজত এটা সাংঘাতিক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু প্ৰায় তিনিদিন ধৰি আমাৰ বড়ো স্বায়ত্তশাসিত এলেকাত বি টি ডি এলেকাত এটা উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হৈছে। ভাৰতৰ মাননীয় সন্মানীয় প্ৰধানমন্ত্ৰীৰ মূৰ্তি জ্বলাইছে, আমাৰ মাননীয় মুখ্যমন্ত্ৰীৰ মূৰ্তি জ্বলাইছে আৰু সকলোৱে একমাত্ৰ এই আমাৰ যি নেকি ডাক সেৱা আমাৰ অসম মণ্ডলৰ ডাক সেৱাৰ যিটো তেওঁলোকৰ এটা ত্ৰুটি বিচ্যুতিৰ কাৰণে এই সাংঘাতিক ঘটনাবিলাক ঘটিবলৈ পাইছে আৰু ইয়াৰ ফলত এনেকুৱা এটা আশংকাৰ সৃষ্টি হৈছে যে বড়ো আৰু অন্যান্য ভাষা ভাষীৰ মাজত এটা সংঘৰ্ষৰ সৃষ্টি হ'ব আৰু বাংলা আৰু অন্যান্য ভাষা ভাষীৰ মাজত সংঘৰ্ষৰ সৃষ্টি হ'ব আৰু এই সংঘৰ্ষৰ সোনকালে ইয়াৰ নিৰাময় হওক বুলি আমি কালি আমাৰ সন্মানীয় আমাৰ কুমাৰ সঞ্জয় কৃষ্ণ তেখেত আমাৰ অতিৰিক্ত মুখ্য সচিব তেখেতক আমি লগ কৰিছিলোঁ অসম সাহিত্য সভাৰ তৰফৰ পৰা যে বি টি এ ডি এলেকাত যিধৰণে এটা ডাক সেৱকৰ পদত যি ঘটনা ঘটিছে এইটো শীঘ্ৰে আপুনি সমাধান কৰক আৰু তেখেতে ইতিমধ্যে এই ঘটনাটোৰ ক্ষেত্ৰত আমাৰ ডাক সেৱা বিভাগলৈ এখন পত্ৰ লিখিছে যাতে অসমীয়া ভাষা আৰু অন্যান্য আমাৰ আঞ্চলিক ভাষাকো যাতে নিয়ম অনুযায়ী ভাৰতীয় ৰাষ্ট্ৰীয় নিয়ম অনুযায়ী যাতে তেওঁলোকে সেই ভাষাটো প্ৰয়োগ কৰাৰ ক্ষেত্ৰত আগস্থান দিয়ে। কেনসময়তে আজি আমি গোটেই বিষয়টো যেতিয়া নিষ্পত্তি হোৱা নাই বি টি ডি এলেকাৰ বহু মানুহে আমাক মানে দুৰ্ভাগযোগে জনাইছে আৰু ইতিমধ্যে বড়ো সাহিত্য সভাৰ সৈতেও আমি আলোচনা কৰি দেখিলোঁ যে গোটেই বিষয়টো এই ডাক মানে সেৱাৰ এই আমাৰ যিটো মণ্ডল অসম মণ্ডলৰ এই কৰ্মকৰ্তাসকলক দোষাবাবিত হৈছে আৰু সেইকাৰণে আমি আজি আহিছিলোঁ। আহি পেলাই আমি যিগৰাকী আমাৰ অসমীয়া যিগৰাকী মানে বিষয়া সেইসকলৰ সৈতে আমি কথা পাতিলোঁ, তেখেতসকলে ক'লে কি যে আহক তেতিয়াহ'লে আমি যিগৰাকী আমাৰ সঞ্চালক তেখেতৰ ওচৰলৈ যাওঁ। কিন্তু আটাইতকৈ ডাঙৰ কথা যে সঞ্চালকগৰাকীয়ে গোটেই বিষয়টো খুব ভালকৈ জ্ঞাত নোহোৱা বাবে বা আমাৰ বিষয়াসকলে ভালকৈ বুজাই নিদিয়াৰ বাবে এটা অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হ'ল আৰু যাৰ কাৰণে আমাৰ কৰ্মকৰ্তাসকলো মানে পৰিস্থিতি মানে ক্ষেত্ৰত উত্তেজিত হ'ব লগা হ'ল। কিন্তু আমাৰ সন্মানীয় যিগৰাকী সঞ্চালক তেখেতে ক্ষমা কৰিছে আৰু আমি এটা সৌহাৰ্দ্যমূলক পৰিৱেশত আমি এটা আলোচনা সম্পন্ন কৰিছোঁ। এতিয়া আচলতে কি হৈছে যে আমাৰ যিগৰাকী অসমীয়া তলতীয়া যে বিষয়া তেখেতে বুজাত হাজৰিকা আৰু কলিতা নামৰ এই দুগৰাকী আচলতে হাজৰিকা নামৰ বিষয়াগৰাকী ভুলৰ কাৰণে এই কামটো হৈছে। কাৰণ আমাৰ অসম চৰকাৰে যিটো তেওঁলোকক এটা নোট দিছে যিটো টকা দিছে সেই টকা মতে কিন্তু ঠিকেই দিছে টকাটো, কিন্তু সেই টকাটোকে তেখেতসকলে ভাবিছে ব্ৰহ্মপুত্ৰ উপত্যকা মানে ভিতৰত আমাৰ বড়োলেণ্ড নপৰে। এই ধৰণৰ এটা মানে তেওঁলোকৰ মানে যিটো অজ্ঞান এই অজ্ঞানতাৰ বাবে এই ঘটনাটো ঘটিছে। গতিকে
যেতিয়া তেখেতসকলে অসম সাহিত্য সভা ভাবিছে যে কোনোবা চাগে অসম সাহিত্যৰ মানুহ আহিছে, তেখেতসকলে ভালকৈ কোৱা নাই সভাপতি বা অন্যান্যসকল যে আজি আহিছে গুৰুত্বপূৰ্ণ বিষয়টো জ্বলন্ত সমস্যা বিটিআইডি যে জুই জ্বলিছে এই কথাখিনি তেখেতে কোৱা নাই। নোকোৱাৰ কাৰণে ঘটনাটো ঘটিবলৈ পাইছে। এই গোটেই ঘটনাটোৰ কাৰণে আমাৰ যিসকল কাৰ্যালয়ৰ অসমীয়া অফিচাৰসকলেই মানে মূলত দায়ী। প্ৰৱেশ কৰিবলৈ তেখেতসকলে প্ৰৱেশ কৰিবৰ কাৰণে আমি বাট চাব লগা হ'ল। বাট চোৱাৰ পিছত তেখেতসকলে আহি ক'লে যে যিজন সংশ্লিষ্ট বিষয়া তেখেতে আহি ক'লে যে তেখেতে এতিয়া মানে গুৰুত্বপূৰ্ণ কাম ব্যস্ত, এতিয়া তেখেতে মানে লগ কৰিব নোৱাৰে। স্বাভাৱিকতে আমাৰ খং উঠিছে, কাৰণ এটা বিটিএডিত আপোনালোকে গম পাইছে যে কেনেকৈ জুই জ্বলিছে, কেনেকৈ তাতে মানে মানুহৰ মাজত এতিয়া সাম্প্ৰদায়িক সংঘৰ্ষ হ'ব। সেইকাৰণে আমি নিজে সোমাই গৈছোঁ। সোমাই যোৱাৰ পিছত আমি তেখেতক ক'লোঁ কি যে আমি অকণমান আপোনাৰ কথা পাতিব বিচাৰিছোঁ। তেতিয়া তেখেতে ক'লে কি যে নাই আপুনি মানে আপোনাক মানে ওলাই যাওক, আমি ইতিবাবে কথা নাপাতোঁ। স্বাভাৱিকতে আমাৰ খং উঠিছে, কেইটা বুলি কৈছে বাহিৰলৈ যাব কৈছে। অসম সাহিত্য সভাৰ দাবীৰ পাছত বিষয়টো মীমাংসা কৰাৰ আশ্বাস দিছে ডাক বিভাগৰ সঞ্চালক কে কে বি সুচাই। I think the matter is because of our recent notification regarding recruitment. So the representatives have stated their problems, why classification of certain areas with certain, with only particular language is a problem. So I have assured them we will take it up with the director today, and hopefully within the next 3 or 4 days we will get a reply and solve this problem. For example, Barak Valley we have notified as Bengali for the local language, BTAD area as Moro, rest of Assam as Assamese. So they have said that this will create problem. So okay, fine, we will take it up, we'll change it as required, and we will take their they have given a representation, we will take that into consideration, based on that we will make changes. উল্লেখ্য যে বৰাক উপত্যকা আৰু বিটিএডি অঞ্চলত অসমীয়া ভাষাক এলাগি কৰা বিষয় লৈ ৰাজ্যৰ বিভিন্ন স্থানত প্ৰতিবাদ সাব্যস্ত হৈছিল, আৰু ইয়াৰ পাছতে অসম সাহিত্য সভাৰ প্ৰতিনিধি দলটোৱে বিষয়টো মীমাংসাৰ বাবে ডাক বিভাগৰ সঞ্চালকক সাক্ষাৎ কৰিবলৈ গৈছিল। ইয়াৰ পূৰ্বে এই বিষয় সন্দৰ্ভত অসম চৰকাৰৰ গৃহ বিভাগৰ সচিবকো সাক্ষাৎ কৰিছিল সাহিত্য সভাৰ প্ৰতিনিধি দলটোৱে। কল্পজ্যোতি শইকীয়াৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।